নমস্কাৰ ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল ডিবি ষ্টাডি গ্ৰুপ আশা কৰোঁ সকলোৱে ভালে কুশলে আছে আজি ক্লাছ 10ৰ ট্ৰিকোনোমেট্ৰিৰ চেপ্টাৰ নম্বৰ 9ৰ এটা খুব ইম্পৰ্টেন্ট কোৱেশ্চন এটা আজি তোমালোকৰ মাজলৈ মই আগবঢ়াই আনিছো কোৱেশ্চনটো হৈছে the angle of elevations of a cloud from a point 60 meter above the surface of the water of a lake is 30 degree and the angle of depression উন্নতি কোণ angle of elevation means অসমীয়াত আমি কি বুলি কওঁ উন্নতি কোণ আৰু angle of depression means অৱনতি কোণ so and the angle of depression of its shadow in water of a lake is 60 degree তাৰ মানে এইটো 30 degree and this is the 60 degree so what আমি কি ফাইন্ড কৰিব লাগে যে find the height of the cloud from the surface of a water from the surface of water or cloud পৰা from the মানে surface of water পৰা cloud লৈকে তাৰ height টো আমি তা উলিয়াব লাগে বুজি আছে না কোৱেশ্চনটো তোমালোকক মই এটা স্ক্ৰিনশ্বটৰ এটা মই ছবি ড্ৰয়িং এটা দেখাইছো চাগে তাৰ ড্ৰয়িংটো একচুয়ালি এনেকুৱা হ'ব তো সেই ড্ৰয়িংটো মতে তোমালোকে কি পালা যে কোৱেশ্চনটো তোমালোকে স্ক্ৰিনত দেখিবলৈ পাইছা ওকে কোৱেশ্চন আৰু ড্ৰয়িংটো মই একেলগে দিছো এতিয়া চাবা ড্ৰয়িংটো তোমালোকে বুজি লোৱা this is the cloud যদি মই অসমীয়াত ইয়াৰ কোৱেশ্চনটো যদি মই ক'বলৈ যাওঁ অসমীয়াত যে কি হ'ব যে হ্ৰদৰ পানীৰ উপৰিভাগৰ মানে কি এইটো এটা লেক হয় ঠিক আছে লেক ঠিক আছে this is the cloud and lake okay so হ্ৰদৰ পানীৰ উপৰিভাগৰ পৰা 60 মিটাৰ ওপৰত কিমান 60 মিটাৰ ওপৰত থকা এটা বিন্দুৰ পৰা ডাৱৰৰ উন্নতি কোণ কিমান হ'ব মানে ইয়াৰ পৰা এই ইয়ালৈকে উন্নতি কোণ কিমান হ'ব 30 ডিগ্ৰী ওকে হল এটো হয় এটো হল angle of elevation যাক আমি অসমীয়াত কি বুলি কওঁ উন্নতি কোণ বুলি কওঁ ঠিক আছে নেক্সট কি কৈছে যে আৰু হ্ৰদৰ পানীত পৰা প্ৰতিফলনৰ পিছত যে পানী প্ৰতিফলন হ'ব ন তো প্ৰতিফলনৰ অৱনতি কোণ হ'ব angle of depression সেইটো কিমান হ'ব কিমান 60 ডিগ্ৰী ঠিক আছে সো এতিয়া আমাক কি কৰিব আছে এটো হল angle of depression এটো হৈছে angle of depression যাক আমি কি বুলি কওঁ উন্নতি কোণ আৰু অৱনতি কোণ বুলিও কওঁ ঠিক আছে বুজি পালা এইখিনি কোৱেশ্চনটোৰ আমাক কি উলিয়াব লাগে আমি উলিয়াব লাগে এইখিনি 60 মিটাৰ হল 60 মিটাৰ 60 মিটাৰ হাইট তো আমাক কি উলিয়াব লাগে যে পানীৰ উপৰিভাগৰ পৰা মানে কি ডাৱৰটোৰ এটো হল ডাৱৰ ক্লাউড ইয়াৰ উচ্চতাটো আমাক নিৰ্ণয় কৰিব দিছে আমি ইয়াৰ উচ্চতা জানো নেকি নাজানো তাক আমি ধৰি লম h বুলি ঠিক আছে আমি তাৰ হেৰিটো জানো নেকি নাজানো তাক আমি h এখিনি 60 মিটাৰ ঠিক আছে এখিনি সৰি সো এটো হল উন্নতি কোণ যাক আমি angle of elevation বুলি কওঁ আৰু এটো হল angle of depression যাক আমি অৱনতি কোণ বুলি কওঁ 60 ডিগ্ৰী and 30 ডিগ্ৰী আমাক কি উলিয়াব কৈছে কি কৰিব কৈছে যে find the height of the cloud from the surface find the height of the cloud from the surface of the water হয়নে আমাৰ হেতু ধৰি লম আমি হেতু কি বুলি h বুলি let us the height of the cloud from the surface of water is equal to h okay আমি তাক ধৰিলো যে পানীৰ পৃষ্ঠৰ পৰা ডাৱৰটোৰ উচ্চতা কিমান হ'ব h মিটাৰ ঠিক আছে এটা যেহেতু নিৰীক্ষণ বিন্দু পানীৰ পৰা 60 মিটাৰ ওপৰত আছে 60 মিটাৰ কিমান আছে নিৰীক্ষণ বিন্দু আমি ইয়াৰ পৰা চাইছো নে নাই নিৰীক্ষণ নহয় তো ইয়াৰ পৰা চালে
এইটো নিৰীক্ষণ বিন্দু মানে কি আমি ইয়াৰ পৰা এনেকৈ চাইছো ঠিক আছে তো এই নিৰীক্ষণ বিন্দুৰ পৰা পানীৰ পৰা 60 মিটাৰ ওপৰত আছে পানীৰ পৰা কিমান কিমান ওপৰত আছে 60 মিটাৰ ওপৰত আছে ইনে হ'ল পানী কিমান ওপৰত আছে 60 মিটাৰ ওপৰত আছে ঠিক আছে থাকিলে গতিকে সেই বিন্দুৰ পৰা ডাৱৰটোৰ যে আপেক্ষিক উচ্চতা হ'ব কিমান হ'ব h minus 30 ডিগ্ৰী okay h minus 30 ডিগ্ৰী sorry h minus 60 ডিগ্ৰী হ'ব h minus 60 ডিগ্ৰী হ'ল মিটাৰ তাৰপিছত পানীৰ পৃষ্ঠৰ পৰা পানীৰ পৃষ্ঠ মানে এইটো দিছে পানীৰ পৃষ্ঠ ওকে এই পানীৰ পৃষ্ঠৰ পৰা যিমান ওপৰত থাকে তাৰ প্ৰতিফলন পানীৰ তলত সিমান গভীৰতাত দেখা যায় গতিকে প্ৰতিফলনটোৰ গভীৰতা কিমান হ'ব h মিটাৰ আৰু নিৰীক্ষণ বিন্দুৰ পৰা সেই প্ৰতিফলন দূৰত্বটো আমি কি বুলি ক'ম h plus 60 whole মিটাৰ ওকে আৰু সেই নিৰীক্ষণ বিন্দুৰ পৰা ডাৱৰৰ যিটো লম্ব দূৰত্ব এটা আমি কি বুলি ধৰি ল'ম x মিটাৰ ওকে আমি প্ৰথমে এইখিনি আমি ডিফাইন কৰি লওঁ বুজি পাইছা না কোনটো কি হয় মই লিখি আছো ইংলিছত ওকে লিখিবা ইভেন কি দি আছে তোমালোকে চিত্ৰটো চাই লোৱা height of the observation point height of the observation point A above the water equal to 60 meter okay next কি দিয়া আছে angle of elevation of the cloud angle of elevation of the cloud theta 1 whole equal to কিমান হ'ব 30 degree 30 degree okay so angle of depression angle of depression of the cloud angle of depression of the reflection কিমান হ'ব 60 degree এইখিনি বস্তু দিয়া আছে ওকে লিখি লোৱা মানে থিটা 2 লিখি লোৱা তোমালোকে ড্ৰয়িংটো বুজি পাইছা নে নাই ড্ৰয়িংটো বুজি পাইছা নে নাই ড্ৰয়িংটো মই আকৌ একবাৰ বুজাইছো ঠিক আছে দিস ইজ দা ক্লাউড ঠিক আছে
তাৰ মানে কোৱেশ্চনটোত কি কৈছে আৰু এইটো এটা মানে হ'ল ৱাটাৰ, সাৰফেস অফ ৱাটাৰ, ঠিক আছে। খেলাখন চাবা দে ভালকে, উন্নতি কোণ অৱনতি, এংগেল অফ ইলিভেশ্যন এণ্ড এংগেল অফ ডিপ্ৰেশ্যনৰ মই কনচেপ্টটো ভালকে বুজাইছো, ঠিক আছে। তোমালোকে এইখিনি লিখি লৈছা, ভেৰি গুড। এংগেল অফ ইলিভেশ্যন অফ দ্য ক্লাউডত θ1 ইকুৱেল টু 30 ডিগ্ৰী এণ্ড এংগেল অফ ডিপ্ৰেশ্যন অফ দ্য ক্লাউড ৰিফ্লেকশ্যন কিমান থিটা কিমান হ'ব, থিটাটো কিমান হ'ব 60 ডিগ্ৰী। এতিয়া চোৱা এই ড্ৰয়িংটো আকৌ এবাৰ তোমালোকে চাবা যে কি কৈছিল যে হ্ৰদৰ পানীৰ উপৰিভাগ মানে কি এই ওপৰৰ ভাগখিনি, এই উপৰিভাগৰ পৰা 60 মিটাৰ ওপৰত থকা, কিমান মিটাৰ ওপৰত আছে 60 মিটাৰ, এইখিনি 60 মিটাৰ, এই 60 মিটাৰ ওপৰত থকা এটা বিন্দুৰ পৰা এই বিন্দুটোৰ পৰা এই বিন্দু যাক আমি নিৰীক্ষণ বিন্দু বুলি কওঁ, ওকে, এই বিন্দুটোৰ পৰা তাৰ হেৰিটো কিমান, উন্নতি কোণ কিমান, হা মানে এংগেল অফ ইলিভেশ্যন কিমান 30 ডিগ্ৰী, ঠিক আছে। ঠিক তেনেকে যেতিয়া সি ৰিফ্লেকশ্যন হ'ব, হা যেতিয়া এইটো লেক অফ সাৰফেস, ওকে, লেক অফ সাৰফেস, ওকে, ইয়াৰ এইটো হ'ল এংগেল অফ ইলিভেশ্যন। তো আৰু হ্ৰদৰ যে পানীত পৰিব, সেই পানীৰ পৰা ইয়াৰ যে প্ৰতিফলনৰ যিটো অৱনতি কোণ, তাৰমানে এংগেল অফ ডিপ্ৰেশ্যন, হা এংগেল অফ ডিপ্ৰেশ্যন কিমান হ'ব 60 ডিগ্ৰী, তাৰমানে এইটো হ'ব কিমান 60 ডিগ্ৰী। তো আমি কি ওলাব লাগে, পানীৰ উপৰিভাগৰ পৰা এই গোটেই ডাৱৰটোৰ, পানীৰ যিটো উপৰিভাগ, এই উপৰিভাগৰ পৰা এই ডাৱৰটোৰ আমাৰ উচ্চতাটো ওলাব লাগে। সেইকাৰণে দিয়া আছে যে হাইট অফ দ্য অবজাৰভেশ্যন পইণ্ট এ এবভ দ্য ৱাটাৰ কি দিয়া আছে 60 মিটাৰ আছে, গতিকে সেই হিচাপত কি হ'ব, এংগেল অফ ইলিভেশ্যন অফ দ্য ক্লাউড θ1 30 ডিগ্ৰী হৈছে দিয়াই আছে, আৰু এংগেল অফ ডিপ্ৰেশ্যন অফ ৰিফ্লেকশ্যন ইজ ইকুৱেল টু কিমান দিয়া আছে 60 ডিগ্ৰী দিয়াই আছে। আমি জাষ্ট কি কৰিছো, অকমান এজাম্পচন কৰিছো, কি এজাম্পচন কৰিছো সেইখিনি তোমালোকে চাই লোৱা। আমি কি এজাম্প কৰিছো, যিহেতু পানীৰ পৃষ্ঠৰ পৰা সি মানে যিহেতু নিৰীক্ষণ, এইটো পানীৰ পৃষ্ঠ হয় না, যিহেতু নিৰীক্ষণ বিন্দু, দিছ ইজ কল্ড নিৰীক্ষণ বিন্দু, মানে য'ৰ পৰা আমি চাওঁ, দেখা যায়, চোৱা যায়। চ' এই নিৰীক্ষণ বিন্দু পানীৰ পৰা 60 মিটাৰ ওপৰত আছে, গতিকে সেই বিন্দুৰ পৰা ডাৱৰটোৰ আপেক্ষিক উচ্চতা কিমান হ'ব, h মাইনাছ 60 হোল মিটাৰ। আকৌ একবাৰ মই কৈ আছো যে এইটো হৈছে পানীৰ, this is the surface of water, okay, so this is the cloud, okay, so যিহেতু নিৰীক্ষণ বিন্দু পানীৰ পৰা 60 মিটাৰ উচ্চতাত ওপৰত আছে, উচ্চতা নহয় সৰি 60 মিটাৰ ওপৰত আছে, গতিকে 60 মিটাৰ ওপৰত আছে নে নাই, আছে, গতিকে সেই বিন্দুৰ পৰা তাৰ ডাৱৰটোৰ সেই বিন্দুৰ পৰা তাৰ এই ডাৱৰটোৰ আপেক্ষিক দূৰত্ব কিমান হ'ব, উচ্চতা কিমান হ'ব h মাইনাছ 60 মিটাৰ। যেতিয়া ৰিফ্লেকশ্যন হ'ব, তাৰপিছত কি হ'ব ৰিফ্লেকশ্যন, মানে যেতিয়া পানীৰ পৃষ্ঠৰ পৰা এই পানীৰ যিটো পৃষ্ঠ, এই পানীৰ পৃষ্ঠৰ পৰা যিমান ওপৰত থাকে বস্তু এটা, পানীৰ পৃষ্ঠৰ পৰা বস্তু এটা যিমান ওপৰত থাকে, তাৰ প্ৰতিফলনৰ পানীৰ তলত সিমানে গভীৰতা থাকে, প্ৰতিফলন পানীৰ তলত সিমান গভীৰতা দেখা যায়, গতিকে প্ৰতিফলনটোৰ গভীৰতা হ'ব h মিটাৰ, আৰু নিৰীক্ষণ বিন্দুৰ পৰা এই প্ৰতিফলনৰ দূৰত্ব কিমান হ'ব h প্লাছ 60 হোল মিটাৰ। বুজি পালা এতিয়া কেনেকে এটা হৈছে, তাক মই এতিয়া ইংলিছত লিখি দি আছো। এটা বুজি পালা নাই, মোৰ অলপ আগতে বুজাতে মোৰে অলপমান হেৰি হৈ গৈছিল, কাৰণ মই অসমীয়া আৰু ইংলিছ দুটা বস্তু একেলগে বুজাইছো ন, সেইকাৰণে এতিয়া আমি কৰিম এজাম্পচন। কাৰণ মই ইংলিছ আৰু আছামিজ দুটা একেলগে বুজাইছো ন, সেইকাৰণে অকণমান মোৰো অলপমান চাগে তোমালোকৰ এংগেল অফ ইলিভেশ্যন আৰু এংগেল অফ ডিপ্ৰেশ্যনটো বুজাতে অকণমান চাগে খেলি মেলি হৈ গৈছে, সেইকাৰণে মই আকৌ একবাৰ ড্ৰয়িংটো কৰি তাক মই ঠিক কৰাইছো, তোমালোকে ভালকে চাই লোৱা। দিছ ইজ কল্ড এংগেল অফ ইলিভেশ্যন এণ্ড দিছ ইজ কল্ড এংগেল অফ ডিপ্ৰেশ্যন, অ'কে। এজাম্পচন আমি কি কৰিম, let h be the height of the cloud from the
of the cloud from the water surface. Full stop. From the water surface. So আমি লিখিম let x be the let x be the horizontal distance between horizontal distance between the dispersion point and the cloud. The dispersion point and the cloud. ঠিক আছে? The distance from the observation the distance of the distance from the observation point to the cloud's level points to the cloud level is h minus 60 whole meter. ঠিক আছে? এইখিনি তোমালোকে মুছি লোৱা লিখি কিনে মুছব পৰা হৈছো অ'কে নেক্সট লিখিম the reflection of the cloud the reflection of the cloud is at the same depth ঠিক আছে below the water below the water okay below the water surface as the cloud is above it h so the distance from the observation point so the distance from the observation point to the reflection is h plus 60 whole meter বুঝি পাইছা এইখিনি ক্লিয়ার এতিয়া আমি কৰিম ম্যাথছ উন্নতি কোণ অ্যাঙ্গেল অফ এলিভেশনৰ কাৰণে আমি কৰিম কি হয় অ্যাঙ্গেল অফ এলিভেশনৰ কাৰণে আমি কি এপ্লাই কৰিম 10 30 ডিগ্ৰী ওকে এইখিনি মুছিব পৰা হৈছো ওকে লেটস স্টার্ট নাও কেনেকৈ h plus 60 whole meter আৰু কেনেকৈ h minus 60 meter হ'ল মই তোমালোকক বুজাই দিছো so angle of এইখিনি কাৰণে elevation angle of elevation কিমান হ'ব 10 30 degree equal to h minus 60 whole by x divided by x 10 30 degree কাৰণ angle of elevation কি 10 30 degree 10 আমি ইউজ কৰিছো p 10 মানে কি p by b হয়নে নহয় ওকে
তাৰপিছত h minus 60 by x h minus 60 মানে কি তোমাক মই আগতে কৈছো যে যদি আমি কি কৈ আছো যে যেহেতু নিৰীক্ষণ বিন্দু ওকে এই নিৰীক্ষণ বিন্দু পানীৰ পৰা 60 মিটাৰ ওপৰত আছে ওকে থাকিলে গতিকে সেই বিন্দুৰ পৰা ডাৱৰটোৰ আপেক্ষিক দূৰত্ব কিমান হ'ব h minus 60 হ'ব নে নাই এটা ডিভাইডেড বাই x কথাটো আহিল x টো আহিল ক'ৰ পৰা চোৱা মই তোমালোকক নিৰীক্ষণ বিন্দুৰ পৰা ডাৱৰটোৰ লম্ব দূৰত্ব মই কিমান বুলি ধৰিছিলো এই x বুলি ধৰিছিলো নে নাই সেইকাৰণে আমি x লিখিছো h minus 60 by x so tan 30 degree মানে কি হয় what is the value of tan 30 degree 1 by root 3 very nice আমি লিখিম 1 by root 3 equal to h minus 60 divided by x cross multiplications to x equal to क्या होगा root 3 whole h minus 60 হ'ব নে নাই হ'ব so this is the first equation এতিয়া angle of elevation হৈ গ'ল এতিয়া আমি angle of depression মানে উন্নতি কোণ হৈ গ'ল এতিয়া আমি অৱনতি কোণৰ কাৰণে যাম so angle of depression okay depression spelling ঠিক আছে না নহলে মই depression কিবা লিখি দিম আৰু ঠিক আছে ন DEPRESSION কিমান দি আছে 60 ডিগ্ৰী সো ইয়াতে কি ফৰ্মুলা ইউজ হ'ব এটা tan 60 ডিগ্ৰী এবাৰ আমি লিখিম tan 60 ডিগ্ৰী equal to h plus 60 by x x টো কেনেকৈ আহিল গম পালা এতিয়া h plus 60 টো কেনেকৈ আহিল মই আকৌ একবাৰ কৈছো যেহেতু পানীৰ পৃষ্ঠৰ পৰা বস্তু এটা যিমান ওপৰত থাকে সিমানে পানীৰ গভীৰতা দেখা যায় গতিকে তাৰ প্ৰতিফলনৰ পানীৰ তলত সিমান গভীৰতা দেখা যায় গতিকে কি হ'ব প্ৰতিফলনটোৰ গভীৰতা হ'ব h মিটাৰ প্ৰতিফলনৰ গভীৰতা আমি কি বুলি ধৰিছো h মিটাৰ বুলি ধৰিছো আৰু নিৰীক্ষণ বিন্দুৰ পৰা এই প্ৰতিফলনৰ যে দূৰত্ব তাক কিমান ধৰা হৈছে h plus 60 ওকে হিমানে গভীৰতা দেখা যায় কাৰণে h plus আছে প্লাস মাইনাস কি আছে মই তোমাক ক'লো এটা tan 60 ডিগ্ৰী মানে কি root 3 very good তোমালোকে এইবিলাক ফৰ্মুলা মুখস্থ কৰি থৈ দিবা imply root 3 equal to h plus 60 divided by x ইয়াত এখন মানে এটা 1 আছে ক্ৰস মাল্টিপ্লিকেশন হ'ব হল এটা চোৱা এইখিনি বস্তু মই ওপৰত কৰিম এটা চাই থাকা হল কি হ'ব imply root 3x equal to root 3x equal to h plus 60 cross multiplication হৈছে নাই root 3 ৰ এখন মানে 1 আছে তো cross multiplication আছে তো imply what is the value of x h root 3 কি আছে root 3 whole h minus 60 equal to h plus 60 এটা চোৱা আমি জানো root a into root a equal to only a গতিকে root 3 into root 3 equal to কি হ'ব only 3 whole h minus 60 whole h plus 60 এতিয়া মই দিলো 3h minus 6 3 গুণ 18 180 ওকে equal to h plus 60 হল এখিনি মই মুছি দিলো তাৰপিছত চাবা প্লাস হৈ আছে এফালে আহিলে মাইনাস হ'ব 3h minus h 60 মাইনাস প্লাস হ'ব 180 1 পৰা 3 গলে কিমান 3 পৰা 1 গলে কিমান 2 2h equal to 6 6 12 6 10 10 4 হাতত থাকিল 1 1 1 2 240 তো h 2 to এটা h লগ পূৰণ হৈছে এফালে গলে ডিভাইড হ'ব 2 240 by 2 কাটা কাটি গল 2 1 গুণ 2 2 2 গুণ 4 মানে 120 এনসার হল না কিমান 120
তাৰমানে কি হ'ব? তাৰমানে পানীৰ পৃষ্ঠৰ পৰা ডাৱৰটোৰ উচ্চতা কিমান হ'ব? 120 মিটাৰ। আমি পাই গ'লো। কি পাই গ'লো? হোৱাট ইজ দ্য ভেলু অফ এইচ? যে কিহৰ ভেলু পাই গ'লো? আমি পাই গ'লো হাইট of the cloud from the surface of water. Height of the cloud from the surface of water. Okay, clear? I hope তোমালোকে কুৱেশ্যনটো ভালকে বুজি পাইছা। যদি কিবা ডাউট আছে তোমালোকে মোক জনাবা। আৰু সৰি প্ৰথম চাগে অকণমান ড্ৰয়িংটো বুজাতে মোৰ অলপ ইফাল সিফাল লাগিছিল। তো আকৌ মই সেইটো সলিউশ্যনটো কৰাৰ আগতে মই আকৌ তোমালোকক সেই ড্ৰয়িংটো আকৌ এবাৰ মই বুজাই দিছিলোঁ। আই হোপ তোমালোকে সেই ড্ৰয়িংটো ভালকৈ বুজি পাইছা। যদি ড্ৰয়িংটো ভালকৈ বুজি পাইছা, কি ওলাব গৈছে এইটো যদি গম পাইছা, তেনেহ'লে তোমালোকে এই কুৱেশ্যনটো আৰামছে ছল্ভ কৰিব পাৰিবা। আৰু ইমান টান কুৱেশ্যন, দিছ ইজ দ্য ভেৰি ভেৰি ইজি কুৱেশ্যনছ। চ' আই হোপ তোমালোকে ভিডিঅ'টো চাই ভাল পাইছা, আৰু আহিম ইয়াৰ পিছত নেক্সট ভিডিঅ'লৈ। নমস্কাৰ।